চক্ৰৱৰ্তীয়ে চাগে নাজানে মই কৰিব নোৱাৰা কাম একোৱেই নাই। তাক এনেকুৱাকৈ ধৰা পেলাম জীৱনত জেলৰ পৰা ওলাবই নোৱাৰিব। আচ্ছা, বিয়া কি কৰাব ল'লি? মোৰ মনৰ কথাবোৰ শুনা ধৈৰ্যই নোহোৱা হ'ল তোৰ। হ'ব দে, নাটক কৰিব নালাগে। ঐ, তই কি বাৰে বাৰে মোৰ ভুল হৈছে বুলি কৈ আছ বে? উপভোগ কৰক আজি নিশা 8 বজাত।